Hello students, aha korisu tumaloke sokole bhalore porhi asa agor class tot ami general characteristics of the halai ba algae ami pohisilu gotike aji ami bibhinno dhoronor halai bitor bikhoy pohibo lagibo halai tinita bhagot bibhokto kora hoise chlorophyceae pheophyceae aru rhodophyceae chlorophyceae mane heujia halai rhodophyceae mane ronga halai aru pheophyceae mane badami rongor halai Chlorophyceae, Maneki of the two pride to Malkahoe to Buzipaisa, Chloromane Seneca got at her pohisilla, chlorophyll. Chlorophyll can acquire no pigment take, Hilziarum pigment take, to Hikarne to Hilzia Hillai. Jikini chlorophyceae by Hilzia Hillai take Hikini unicellular hoy. Mane ekuhio. Arukisuman colonial ba uponibehi. Filamentous ba hutrakar mane yate ki bujhaise unicellular ekuhiyot tu buji paisa colonial mane jikini tomar khelai thakibo enekwa gutor hisabe thakibo colony banai pelai thik ase filamentous mane enekwa thread like structure thakibo chlorophyceae has a and b definite chloroplast aro chlorophyll thakibo pare chlorophyll a b c aro hetu tomar bibhinno prakaror udbidot bibhinno dhoronor chlorophyll thakibo pare so jikini chlorophyceae ba heujia khelai ase hihotor chlorophyll a aro chlorophyll b thake thik ase হিয়ন্তৰ কিছুমান স্টোরেজ বডি থাকে জিবিলাকক কোৱা হয় পাইরিনয়েডস এই ওয়ার্ডটো ইম্পর্টেন্ট হয় ঠিক আছে এমসিকিউ কারণে ক্লোরোপ্লাস্ট খিনি তোমালোকৰ বিভিন্ন ধৰণৰ শেপৰ হ'ব পাৰে কিছুমান ধৰা ডিসকয়েড হ'ব পাৰে বা থালৰ দৰে প্লেট লাইক হ'ব পাৰে বা কিছুমান কাপ শেপ হ'ব পাৰে রেটিকুলেট হ'ব পাৰে বা হৰপিল হ'ব পাৰে বিভিন্ন ধৰণৰ শেপ থাকিব পাৰে হেখিনি মান ডিটেইলছত নাথাকে জাস্ট মনত ৰাখিবা নোমেনক্লেচাৰ হিচাপে যে হিউজা হলাই সাইজ এণ্ড শেপ ডিফৰেন্ট হ'ব পাৰে ঠিক আছে কিছুমান কিছুমান chlorophyceae বা হিউজিয়া খেলায়ে যিখিনি ষ্টোর ফুড করে ইন দ্য ফর্ম অফ ড্রপলেটস কইব পারে মানে হৰু হৰু কণিকা নিচিনা ফৰ্মত হিহতি ফুড জমা করে হিহত কিছুমান রিজিড ওয়াল থাকে ইনার সেলুলোজ লেয়ার থাকিব পারে আউটার লেয়ার অফ পেন্টোজ থাকিব পারে ঠিক আছে ইয়ার হিউজিয়া খেলায়ে তোমালোকে এক্সাম্পল কিটা মনত রাখিব লাগিব ক্লেমাইডোমোনাস ভলভক সিলোট্রিক স্পাইরোগাইরা এই স্পাইরোগাইরা ওয়ার্ডটো তোমালোকে ক্লাস 9-10 তো পাইছা এসেক্সুয়াল রিলেশনশিপ এসেক্সুয়াল রিপ্রোডাকশন ঠিক আছে কারা দেন ক্লোরোফাইসি তো ইয়ার নাম এক্সাম্পল মনত রাখার বাহিরেও তোমালোকে ইহতৰ স্ট্রাকচার কিটা মনত রাখিব লাগিব কিছুমান ধৰা স্ট্রাকচার হিসাবে তোমালোকে এমসিকিউ পিছত সুধিব পাৰে অসমীয়াটো হেখিনি লিখা আছে পাইরিনয়েডৰ কথা বাকি বেলেগ ইমান বিশেষ ডিফাৰেন্ট লিখা নাই এসেক্সুৱেল ৰিপ্ৰডাকচন কেনেকৈ হ'ব পাৰে ক্লোৰোফাইসি বা হেউজিয়া হলাই যে এসেক্সুৱেল ৰিপ্ৰডাকচন হ'ব পাৰে সেক্সুৱেল ৰিপ্ৰডাকচন হ'ব পাৰে এসেক্সুৱেল ৰিপ্ৰডাকচন আগতে যেনেকৈ ধৰণে আমি পাইছিলো ডিফাৰেন্ট টাইপ অফ এসেক্সুৱেল ৰিপ্ৰডাকচন ফৰ এক্সাম্পল ফ্ৰেগমেণ্টেচন ইয়াতে স্পেলিংটো ভুলকৈ দিয়া আছে ফ্ৰেগমেণ্টেচন ঠিক আছে তাৰপাছত স্পৰ ফৰ্মেশ্যন সৰু সৰু স্পৰ কিছুমান ফৰ্ম কৰিব পাৰে এই সৰু সৰু স্পৰবিলাক ডিফাৰেণ্ট ধৰণৰ হ'ব পাৰে কিছুমান ফ্লেজেলা থাকিব পাৰে কিছুমানক জু স্পৰ বুলি কোৱা হয় ফ্লেজেলা থকাবিলাকৰ পাৰ্পজ কি হয় যে সিহঁতি এটা ঠাইৰ পৰা ইটো ঠাইলৈ সিহঁতি বতাহত উৰি যাব পাৰে বা পানীত উটি যাব পাৰে তেনেকৈ জু স্পৰ যিখিনি মোবাইল স্পৰ হয় ঠিক আছে স্পেচিয়েলি সেইবোৰ মেইল তোমাৰ স্পৰ হয় সেক্সুৱেল ৰিপ্ৰডাকচনত তোমাৰ যিখিনি গেমেট প্ৰডিউচ হ'ব সেইখিনি ইউনিয়ন হ'ব নহয় জানো আৰু সেই গেমেটৰো সাইজ এণ্ড শ্বেপ বেলেগ বেলেগ হ'ব পাৰে যেনেকৈ আইছোগেমাছ এণ্ড আইছোগেমাছ ও গেমাছ এইখিনি আমি ডিটেইলছত পঢ়িম পিছত কি হয়নো আইছোগেমাছ মানে যেতিয়া ছেম টাইপৰ ছাইজ হয় দুটা মেল এণ্ড ফিমেল গেমেট তেনেহ'লে সেইটো কোৱা হয় আইছোগেমেট যেতিয়া তোমালোকৰ মেল এণ্ড ফিমেল বেলেগ বেলেগ ছাইজৰ হয় এটা ধৰক মেলটো সৰু হ'ল ফিমেলটো ডাঙৰ হ'ল তেতিয়া সেইটো কোৱা হ'ব এনাইছোগেমাছ মানে ছাইজটো বেলেগ বেলেগ দেন ও গেমাছ যেতিয়া তোমাৰ ফিমেল গেমেটটো ষ্টেটিক হয় আৰু মেল গেমেটটো তোমাৰ ফিমেলৰ ফালে আহিব পাৰে মানে মোবাইল হয় সেইটো ইউনিয়ক কোৱা হয় অ'গেমাছ ঠিক আছে সেইখিনিয়ে দিয়া আছে অসমীয়াটোতো সেই যিখিনি অলপ আগতে ক'লোঁ যে আইছ'গেমাছ মানে সমজননকোষী এনাইছ'গেমাছ অসমজননকোষী ঠিক আছে অ'গেমাছটোতো অ'গেমাছ বুলিয়ে কোৱা যায় এতিয়া অলপ আগতে ক'লোঁ যে তোমালোকে ষ্ট্ৰাকচাৰ বা শ্বেপ বা আকাৰ আকৃতিকেইটা জানিব লাগিব কেতিয়াবা তোমালোকক কৈ দিব পাৰে যে কলনিয়েল ষ্ট্ৰাকচাৰৰ তোমাৰ এক্সাম্পল কি আছে খেলাই তেতিয়া তোমালোকে ক'ব লাগিব ক্লোৰোফাইসি ক্লোৰোফাইসিৰে কোনটো হ'ব পাৰে এইটো হ'ল ভলভক্স ঠিক আছে এইটো কলনিয়েল এনেকৈ সৰু সৰু ষ্ট্ৰাকচাৰ হৈ পেলাই একেলগে আছে সেইটো হ'ল কলনিয়েল এইটো হ'ল ইউলোট্ৰিক্স ইউলোট্ৰিক্স এণ্ড স্পাইৰোগাইৰা অলমষ্ট দেখিবলৈ অলপ একেধৰণৰ হয় এইটো হ'ল ক্লেমাইডোমোনাছ ঠিক আছে ক্লেমাইডোমোনাছ এইটো তোমাৰ ফ্লেজেলাও আছে এইটো পাইরেনয়েডস মানে ফুড ষ্টোরেজ যিটো অথনি আমি ওয়ার্ডটো পাইছিলোঁ সেইটো আৰু এইটো হ'ল তোমাৰ কাৰা
ঠিক আছে, গতিকে তোমালোকে ষ্ট্ৰাকচাৰখিনিও মনত ৰাখিবা, যাতে ষ্ট্ৰাকচাৰটো দি দিলে তোমালোকে আইডেণ্টিফাই কৰিব পাৰা কোনটো খেলাই হয়। কেতিয়াবা তোমাৰ অকল ক্লৰোফাইচিৰে গোটেইকেইটা এক্সাম্পল দি পেলাই ষ্ট্ৰাকচাৰ সুধিব পাৰে, বা কেতিয়াবা তোমাৰ ক্লৰোফাইচি, ফিঅ'ফাইচি, ৰুডোফাইচিছ তিনিওটাৰে মিক্সাৰ কৰি পেলাই ষ্ট্ৰাকচাৰ সুধিব পাৰে। ঠিক আছে, এইখিনিলৈকে তোমালোকে বুজি পাইছা, এইখিনি অলপ শ্ল'লি যাম, কাৰণ তোমালোকে যেতিয়া এতিয়া কম্পেয়াৰ কৰি পঢ়িবা ন, ক্লৰোফাইচি, ফিঅ'ফাইচি, ৰুডোফাইচি অলপ কনফিউজন হ'ব পাৰে। ছ' এটা এটাকে টপিক হিচাপে আমি এতিয়া যাম, আৰু তোমালোকে এম চি কিউখিনি ট্ৰাই কৰিবা। যদি কিবা অসুবিধা পাইছা এম চি কিউত কৰাত, তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। ঠিক আছে, থেংক ইউ।